কোনো মানে সিট বেল্ট লগোৱা নাই, হেৰি লগোৱা নাই, জোতা একপাত পিছফালে পৰি আছে। আগতে পৰিকল্পিতভাৱে তেওঁক হত্যা কৰা হৈছে। তো আমি সরকার ধন্যবাদ জানাইছো। মানুষের আবাজ উঠিছিল যে জুনমণি হত্যাকাণ্ডর সিবিআই তদন্ত হব লাগে, গতিকে তদন্ত দিছে বুলি শুনিছো, তো ধন্যবাদ জানাইছো। কিন্তু আমি জুনমণিক কেতিয়াও লগ পোৱা নাছিলোঁ, এনেকে জাস্ট টিভিতহে দেখিছিলোঁ। কিন্তু তাইৰ যিটো মৃত্যুক আমি যেন কিবা এটা মানিব নোখোজা এটা আমার আত্মাই কৈ আছে, আমি চটপটে আছো। তো আমি ভাবো গোটেই অসমবাসী চটপটে আছে। তো ইয়াতে এটা কথা হল যে কি যিকেইজন ব্যক্তিয়ে, যিকেইজন আৰক্ষী বিষয়াই দেশৰ পৰা দুর্নীতি আৰু অপরাধ নির্মূল কৰিম বুলি শপত বাক্য পাঠ কৰিছিলে, এওঁলোকে সেই অপরাধ জগতৰ ওচৰত নতহীৰ হোৱাটো ভাল কথা নহয়। তো এইকাৰণে আমি সমগ্র অসমবাসীক আহ্বান জনাইছো, বৰ্তমান তাৰিখত এটা সিটুয়েশ্যন ক্রিয়েট হৈ আছে, মানুহৰ মাজত ভয় সংখ্যা সৃষ্টি হৈ আছে। সেইকাৰণে জনসাধারণ এলার্ট হৈ পেলাই সিজনে সিজনক আমি বচাই নিয়ার চেষ্টা কৰিব লাগে বুলি আমি ভাবিছো। আজি অন্তিম শ্রদ্ধাঞ্জলি জনাইছো। তো মনে কিবা কি কৰিব পৰা নাই? আমি শ্রদ্ধাঞ্জলি উদযাপন অনুষ্ঠান সমাপন কৰিলোঁ, আজি শেষ শ্রদ্ধাঞ্জলি। আমি এটা কথাই বুজিব পৰা নাই যে যিজন এসপি লীনা দলৈ ঘটনাটো হোৱাৰ পিছতে তেখেতে কেনেকৈ ট্ৰেন্সফাৰ হ'ল, এই বিষয়টো আমাৰ অলপ মানে চিন্তাৰ বিষয় হৈছে। যে আৰু যিবিলাক ৰিজাৰ্ভ ক্লোজ কৰিলে, ৰিজাৰ্ভ ক্লোজ মানেতো আমি বুজিব পাৰিছোঁ তেওঁলোকক মানে চাকৰিৰ পৰা অব্যাহতি দিয়া নাই, তেওঁলোকক ঘৰত গৈ ৰেষ্ট লোৱাৰ কাৰণে সুবিধাটো দিছে। এতিয়া এইবিলাক বিষয়বস্তুটোক আমি দেখি হতভম্ব হৈছোঁ আৰু শংকিত হৈছোঁ। ভাৰতবৰ্ষখনক বা অসমখনক চৰকাৰ চলোৱা নেতাসকলে বা চৰকাৰত থকা যিসকল বিষয়া, মষ্ট ডাঙৰ ডাঙৰ বিষয়া, তেওঁলোকে যদি এই ব্যৱস্থাটোত মানে সামাজিকভাৱে সমাজ ব্যৱস্থাটোক সুন্দৰ কৰি সৃষ্টি নকৰে, তেতিয়াহ'লে অনাগত দিনত এনেকুৱা ঘটনা হৈ থাকিব। আৰু এইটো বিৰাট ডাঙৰ খেলা হৈছে, বিৰাট ডাঙৰ খেলা, কৰোৰ কৰোৰ টকাৰ খেল, য'ত এই জুনমণি ৰাভাই মানে হেঙাৰ হৈ উঠিছিল, যাৰ কাৰণে তেওঁক হত্যা কৰা হৈছে। এইটো আমি দেখাত, আমি শুনাত, আমি মিডিয়াত পোৱা মতে তেওঁৰ কোনো মানে ছিট বেল্ট লগোৱা নাই, হেৰি লগোৱা নাই, জোতা একপাত পিছফালে পৰি আছে। আগতে পৰিকল্পিতভাৱে তেওঁক হত্যা কৰা হৈছে, আমি সেইটোৱে ভাবোঁ। আৰু মিডিয়াত আমি এটা কথা পাইছোঁ, তেওঁৰ হত্যা হৈছে 1:30 বজাত, কিন্তু তেওঁৰ ঘৰত আকৌ 3:00 বজাত, 3:00 বজাত আকৌ তালাচী কৰিবলৈ গৈছে। আৰু উকা কাগজত তেওঁৰ মাতৃৰ পৰা যিটো ছিগনেচাৰ অনা হৈছে, এইটো বিৰাট ডাঙৰ খেলা আছে। ইয়াৰ কাৰণে সমাজ ব্যৱস্থাটো সুন্দৰ কৰক। আৰু যোৱাকালি আপোনালোকৰ ছ'চিয়েল মিডিয়াত এটা বস্তু দেখিলোঁ, দেখি মই হতভম্ব হৈছোঁ। এইখন অসমৰ নাগৰিক হয় আমি, সমাজখনক বিপথে পৰিচালিত কৰাৰ কাৰণে উচ্চ শিক্ষিত মানুহবিলাকে উল্টা পাল্টা কিছুমান ছ'চিয়েল মিডিয়াত মানে কথা কৈ থাকে, তাৰ পৰা সংযত হোৱাটো আমি বিচাৰোঁ। কাৰণ এইখন সমাজ ব্যৱস্থাত আমি সুন্দৰ হোৱাটো বিচাৰোঁ, শান্তি হোৱাটো বিচাৰোঁ। ইয়াৰ কাৰণে কাৰোবাৰ স্বাৰ্থত বিৰাট ডাঙৰ ডাঙৰ লিখিকাসকলে যদি সমাজ ব্যৱস্থাটোক বিপথে পৰিচালিত কৰে, তেতিয়াহ'লে এইটো কিন্তু ভয়ানক এটা সময় আহি আছে।